নামজাৰি কৰিব লাগে দেউতাৰ নামত মাতে মোৰ নামত কৰিছিলোঁ কৰাৰ কাৰণে তেওঁ মোক পইচা খুজিছিল 2500 টকা 2500 টকা খোজাৰ কাৰণে মই পইচাটো নিদিলোঁ মই দিম বুলি কৈছোঁ দিম বুলি কোৱাৰ পিছত মোক কৈছে কিন্তু কৈ লাষ্টত 1500 টকাত তাৰমানে আমাৰ বন্দোবস্ত হৈছে আজি পইচাটো দিছোঁ পইচাটো দি মই কামটো কৰিব দি মই ওলাই গুচি আহিছোঁ মাটিৰ কাম আছিল মাটিৰ কাম আছিল দেউতাৰ নামত মাতে মোৰ নামত কৰাৰ কাৰণে কোন মণ্ডল নামটো কি অনুপ বৰ কোন জেগাৰ আপুনি মই খাৰজান মই এজন মোৰ ফলমান মই বিজেপি মুছলমান মণ্ডলৰ অ বি চি মৰ্চাৰ ছেক্ৰেটাৰী হয় মোৰ এই যে নামজাৰি কৰিব লাগে দেউতাৰ নামত মাতে মোৰ নামত কৰিছিলোঁ কৰাৰ কাৰণে তেওঁ মোক পইচা খুজিছিল 2500 টকা 2500 টকা খোজাৰ কাৰণে মই পইচাটো নিদিলোঁ মই দিম বুলি কৈছোঁ দিম বুলি কোৱাৰ পিছত মোক কৈছে কিন্তু কৈ লাষ্টত 1500 টকাত তাৰমানে আমাৰ বন্দোবস্ত হৈছে আজি পইচাটো দিছোঁ পইচাটো দি মই কামটো কৰিব দি মই ওলাই গুচি আহিছোঁ মাটিৰ কাম আছিল মাটিৰ কাম আছিল দেউতাৰ নামত মাতে মোৰ নামত কৰাৰ কাৰণে কোন মণ্ডল নামটো কি অনুপ বৰ কোন জেগাৰ আপুনি মই খাৰজান আপোনাৰ নামটো মই এজন মোৰ ফলমান মই বিজেপি মুছলমান মণ্ডলৰ অ বি চি মৰ্চাৰ ছেক্ৰেটাৰী হয়